কিছু এটা গুরুত্বপূর্ণ খবর আজি 28 ফেব্রুয়ারি আর আজির দিনটুতে দেখর লগতে অসমর কোটি কোটি জনতালে এটা ভাল খবর আহিছে কিয়নো আজির দিনটুতে আপোনালোকৰ ব্যাংক একাউন্টত সোমাব পিএম কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন কিন্তু যদি আপোনাৰ একাউন্টত ব্যাংক ধন নহুমায় তেতিয়া আপুনি কোত কেনেকৈ যোগাযোগ কৰিব লাগিব জানি থাও এই বাতৰিটো চাই আমি জনাইছো এটা গুরুত্বপূর্ণ খবর আজির দিনটুত আপনার ব্যাংক একাউন্টত সোমাব সরকারি ধন আজি হয়েছে 28 ফেব্রুয়ারি দেশের কোটি কোটি কৃষকর ব্যাংক একাউন্টত আজি সোমাব ধন পিএম কিষাণের 16 নম্বর কিস্তির ধন লাভ করব কোটি কোটি কৃষকে পিছে ই কেওয়াইসি নকরা কৃষকে লাভ নকরে এই ধন 9 কোটি কৃষকর একাউন্টত সোমাব ধন 21,000 কোটি টাকা মুকলি করে দিছে কেন্দ্রীয় সরকারে যদি আজি কেনেবাকৈ ধন লাভ নকৰে তেন্তে যোগাযোগ কৰক এই নম্বৰত 011-283-006060 আৰু অন্য এটা নম্বৰ আছে আমি সেই নম্বৰটো আপোনালোকক জনাই আছো দুটাকৈ নম্বৰ আজি জনোৱা হৈছে আৰু এই দুটা নম্বৰৰ জৰিয়তে আপোনালোকৰ একাউণ্টত যদি ধন নুহুমায় তেন্তে আপোনালোকে এই দুটা নম্বৰৰ সৈতে যোগাযোগ কৰি কিয় সোমোৱা নাই সেই সম্পৰ্কত আপোনালোকে জানিব পাৰিব আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ আজি দেশৰ 9 কোটি কৃষকৰ বেংক একাউণ্টত সোমাব পি এম কিষাণৰ ধন 21,000 কোটি টকা কেন্দ্রীয় সরকারের ফালের পর মুক্তি করে দিয়া হয়েছে আর ইতিমধ্যে জানাইছো যে যদি আপনার একাউন্টত ধন সোমোৱা নাই তেন্তে আপনি এই নম্বরে যোগাযোগ করুক 1552-61011 দুটাকৈ ফোন নম্বর সাজু করা হয়েছে আর জানা হয়েছে আর এই দুটা ফোন নম্বরের আপনাদের যোগাযোগ করে আপনার একাউন্টত যদি টাকা সোমোৱা নাই তেন্তে আপনাদের যোগাযোগ করব পাৰিব আমি জানাই আছো এটা গুরুত্বপূর্ণ খবর ইতিমধ্যে আজির দিনটুত পি এম কিষাণর দেশের কোটি কোটি জনতার একাউন্টত সোমাব পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন যদি আপোনাৰ একাউণ্টত যদি এই ধন সোমোৱা নাই তেন্তে আপুনি অতিয়ে যোগাযোগ কৰক কিন্তু ই কে ৱাই চি নকৰা কৃষকে লাভ নকৰে এই ধন ইতিমধ্যে 21,000 কোটি টকা মুকলি কৰি দিছে 9 কোটি কৃষকৰ বেংক একাউণ্টত ধন জমা কৰিবৰ কাৰণে আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ 21,000 কোটি টকা মুকলি কৰি দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যদি আপোনাৰ বেংক একাউণ্টত আজি আপুনি ধন নাপায় তেন্তে আপুনি যোগাযোগ কৰিবৰ কাৰণে দুটাকৈ নম্বৰ ব্যৱস্থা কৰা হৈছে আৰু এই দুটা নম্বৰৰ সৈতে যোগাযোগ কৰি আপুনি অচিৰেই আপোনাৰ একাউণ্টত যদি ধন জমা হোৱা নাই আপুনি যোগাযোগ কৰিব পাৰিব আমি নম্বৰ দুটা আপোনালোকক পুনৰ কৈ দিছোঁ 011-283-006060 নতুবা আপুনি 1552-61 এই দুটা নম্বৰত আপুনি যোগাযোগ কৰি আপোনাৰ একাউণ্টত যদি ধন জমা হোৱা নাই তেন্তে আপুনি যোগাযোগ কৰিব পাৰে বা এই দুটা হেল্পলাইন নম্বৰত আপুনি ফোন কৰি সবিশেষ জানিব পাৰিব আমি জনাই আছো আপোনাক ফোন নম্বৰ দুটা আমি পুনৰ কৈ দিছোঁ আপোনাৰ সুবিধাৰ বাবে আপুনি নম্বৰ দুটা ছেভ কৰি ৰাখক বা আপুনি এই বাতৰিটো আপুনি ছেভ কৰি ৰাখক নম্বৰ দুটা হৈছে 011-283-006060 আনহাতে অন্য এটা নম্বৰ হৈছে 1552-61 এই দুটা নম্বৰত যোগাযোগ কৰি আপোনাৰ একাউণ্টত যদি ধন জমা হোৱা নাই তেন্তে আপুনি এই হেল্পলাইন নম্বৰৰ জৰিয়তে ধন নোহোমোৱাৰ কাৰণ সবিশেষ জানিব পাৰিব আৰু যদি সকলো ঠিকে থাকে আছে তেন্তে আপোনাৰ একাউণ্টত আজি সোমাব পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন ইতিমধ্যে প্ৰতি বছৰে 3টা কিস্তিত প্ৰদান কৰা হয় মুঠ 6,000কৈ টকা অৰ্থাৎ প্ৰতিগৰাকী কৃষকক প্ৰতি বছৰে প্ৰদান কৰা হয় 3টাকৈ কিস্তিত প্ৰতিটো কিস্তিত 2,000কৈ টকা 3টা কিস্তিত 6,000কৈ টকা লাভ কৰে কৃষকসকলে ইতিমধ্যে ই কে ৱাই চি যিসকলে কৰা নাই অৰ্থাৎ যিসকল কৃষকে ই কে ৱাই চি বৰ্তমানলৈকে কৰা নাই তেওঁ সেইসকল কৃষকে লাভ নকৰিব পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন 9 কোটি কৃষকক আজি ধন দিবৰ কাৰণে 21,000 কোটি টকা মুকলি কৰি দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো বিগত কিছুদিনৰ পৰা বাতৰি সম্প্ৰচাৰ হৈ আছিল যে 16 নম্বৰ কিস্তিৰ ধন কেতিয়া আহিব বা 16 নম্বৰ কিস্তিৰ ধনৰ সম্পৰ্কত বিভিন্ন সময়ত বাতৰি প্ৰচাৰ হৈ আছিল কিন্তু আজিৰ দিনটোত অসমৰ কোটি কোটি জনতাৰ লগতে দেশৰ কোটি কোটি জনতাৰ বাবে ভাল খবৰ কৃষকসকলৰ বাবে ভাল খবৰ কিয়নো আজিৰ দিনটোতে 28 ফেব্ৰুৱাৰী আজিৰ দিনটোত আপোনাৰ বেংক একাউণ্টত সোমাব পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন 16 নম্বৰ কিস্তিৰ ধন কিছু সময় পিছতে আপোনাৰ বেংক একাউণ্টত সোমাব পিছে ই কে ৱাই চি নথকা কৃষকে লাভ নকৰে এই ধন 9 কোটি কৃষকৰ বাবে বেংক একাউণ্টত ধন জমা কৰিবৰ কাৰণে ইতিমধ্যে 21,000 কোটি টকা মুকলি কৰি দিছে কেন্দ্ৰীয় চৰকাৰে আৰু যদি আপোনাৰ একাউণ্টত ধন জমা নহয় বা পূৰ্বে আপোনাৰ একাউণ্টত ধন জমা হৈছিল কিন্তু বৰ্তমান সময়ত যদি ধন জমা হোৱা নাই বা তেনেহ'লে আপুনি যোগাযোগ কৰিব লাগিব দুটাকৈ নম্বৰ আৰু এই দুটা নম্বৰত যোগাযোগ কৰি আপোনাৰ বেংক একাউণ্টত কিয় ধন জমা হোৱা নাই সেই সবিশেষ তথ্য আপুনি জানিব পাৰিব কিয়নো দুটাকৈ হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে এই দুটা নম্বৰ আপোনালোকে ছেভ কৰি ৰাখক
আর এই নম্বরের সঙ্গে আপনাদের যোগাযোগ করে যদি ধন পো নাই তেন্তে সবিশেষ জানাব পারিব। হেল্পলাইন নম্বর দুটা আমি আকো জানাই দিছো, 011-2830-0606, 011-2830-0606, আর অন্যটো নম্বর হচ্ছে 155-261, আমি আকো কই দিছো 155-261। এই দুটা নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে, কিয়নো পি এম কিষাণৰ ধনৰ বাবে এই দুটা হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে। আপোনালোকে এই নম্বৰৰ সৈতে পোনপটীয়া যোগাযোগ কৰি আপোনালোকৰ সবিশেষ তথ্য জানিব পাৰিব বা ধন নুসুমোৱাৰ সমগ্ৰ তথ্য সদৰি কৰা হ'ব। আৰু আজি হৈছে 28 ফেব্ৰুৱাৰী, আমি জনাইছোঁ যে বিগত কিছু মাহৰ পৰা উৎসুকতা দেখা পোৱা গৈছিল কৃষকসকলৰ মাজত যে তেওঁলোকৰ 9 নম্বৰ কিস্তিৰ ধন তেওঁলোকে কেতিয়া লাভ কৰিব, 16 নম্বৰ কিস্তিৰ ধন। কিন্তু শেহতীয়া পৰ্যায়ত আহিছে ভাল খবৰটো, কিন্তু আজিৰ দিনটোতে 28 ফেব্ৰুৱাৰী আজিৰ দিনটোতে দেশৰ 9 কোটি কৃষকে লাভ কৰিব 16 নম্বৰ কিস্তিৰ ধন। পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন আপোনালোকৰ বেংকৰ একাউণ্টত কিছু সময় পিছতে সোমাব। আপোনালোকে আপোনালোকৰ বেংক একাউণ্টত গৈ পৰীক্ষা কৰিব পাৰিব আৰু এই ধন আপোনালোকে একাউণ্টৰ পৰা উলিয়াই আপোনালোকৰ যি কৃষি কৰ্ম আছে, যি কৃষি কাৰ্য আছে, কৃষি কাৰ্যৰ জৰিয়তে কৃষি কাৰ্যৰ বাবে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু এই ধন দিয়া হৈছে দেশৰ 9 কোটি কৃষকক, দেশৰ 9 কোটি কৃষকক দিবৰ কাৰণে 21,000 কোটি টকা মুকলি কৰি দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা। আৰু আপুনি কিছু সময় পাছতে বেংকৰ সৈতে যোগাযোগ কৰি বা বেংকলৈ গৈ আপোনাৰ যি ধন আছিল পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ, এই ধন আপুনি মোকলাই আজিয়েই আপুনি আপোনাৰ যি কৃষিকৰ্মৰ বাবে বা কৃষিকাৰ্য চলাবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যি ধন দিয়া হৈছিল, এই ধনৰ জৰিয়তে আপোনাৰ খেতিপথাৰত ব্যৱহাৰ কৰিবৰ কাৰণে যি বীজ আছিল বা যি সাৰ আছিল সেই সাৰ আপুনি ক্ৰয় কৰি আপুনি লাভান্বিত হ'ব পাৰিব। কিয়নো কেন্দ্ৰীয় চৰকাৰে আজিৰ দিনটোত আপোনাৰ বেংক একাউণ্টত সোমাই দিব 16 নম্বৰ কিস্তিৰ পি এম কিষাণৰ ধন। ইতিমধ্যে 3টা কিস্তিত 1 বছৰত 6,000 টকাকৈ পি এম কিষাণ অৰ্থাৎ কৃষকসকলক প্ৰদান কৰি আহিছিল আৰু আজি আপোনালোকে লাভ কৰিব 16 নম্বৰ কিস্তিৰ ধন। আমি নম্বৰ দুটাকৈ জনাই দিছিলোঁ, দুটা নম্বৰ দিয়া হৈছিল, এই দুটা নম্বৰ হৈছে হেল্পলাইন নম্বৰ আৰু এই দুটা নম্বৰত আপোনালোকে যোগাযোগ কৰক যদি আপোনালোকে ধন পোৱা নাই। কিন্তু ইয়াতে এটা কথা, যদি আপোনালোকৰ ই কে ৱাই চি নাই, যদি কোনো কৃষকে ই কে ৱাই চি বৰ্তমানলৈকে কৰা হোৱা নাই তেন্তে আপোনালোকে কিন্তু এই ধন লাভ নকৰিব। কিন্তু আপোনালোকে যদি ই কে ৱাই চি কৰাৰ পাছতো যদি ধন লাভ কৰা নাই বা আপোনালোকৰ বেংক একাউণ্টত সোমোৱা নাই তেতিয়াহ'লে আপোনালোকক দুটা নম্বৰ আমি কৈ দিছোঁ। এই দুটা নম্বৰৰ জৰিয়তে আপোনালোকে যোগাযোগ কৰি আপুনি সবিশেষ তথ্য জানিব পাৰিব যে বেংক আপোনাৰ বেংক একাউণ্টত কিয় ধন সোমোৱা নাই। নম্বৰ দুটা আমি আকৌ কৈ দিছোঁ, 011-2830-0606, আকৌ এবাৰ কৈ দিছোঁ 011-2830-0606, আৰু অন্যটো নম্বৰ হৈছে 155-261, 155-261। এই দুটা নম্বৰৰ সৈতে যোগাযোগ কৰি আপোনালোকে যদি ধন লাভ কৰা নাই তেন্তে আপোনালোকে এই হেল্পলাইন নম্বৰৰ জৰিয়তে আপোনালোকে সবিশেষ তথ্য জানিব পাৰিব ধন নোহোমোৱাৰ আচলতে প্ৰকৃত কাৰণ কি। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল 16 নম্বৰ কিস্তিৰ ধন আজিয়ে মুকলি কৰি দিব কেন্দ্ৰীয় চৰকাৰে, কিছু সময় পিছতে আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব। আপোনালোকৰ নিকটৱৰ্তী যি বেংক আছে বেংকলৈ গৈ আপোনালোকে আজিয়ে উইথড্ৰ কৰক আপোনাৰ পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন।